এখন বিলাসী গাড়ী, এটা চোৰ আৰু অসংখ্য ছাগলী। কাহিনী কোৱাৰ পূৰ্বে আপোনালোকক দেখুৱাই লৈছোঁ নগৰবেৰাত ৰাইজে জব্দ কৰা এখন বিলাসী বাহন A01AK6851 নম্বৰৰ এই ভাৰ্ণা গাড়ীখনৰ ডিকিৰ পৰা কি ওলাইছে চাওক। এটা দুটা নহয়, মুখত ব্লেক টেপ মৰা সাতটাকৈ ছাগলী। নগৰবেৰাৰ ভিন্ন স্থানৰ পৰা বাদাম বিস্কুট খুৱাই ছাগলী ধৰি মুখত ব্লেক টেপ মাৰি এইটো গভাই চোৰৰ নেতৃত্বত তিনিজনীয়া দলে এইখন বিলাসী গাড়ীৰ ডিকিত ছাগলী ভৰাই উধাও হৈছিল। পিছে এশ গৰু মাৰিলে বাঘৰো মৰণ, সেই নগৰবেৰাৰ কালুবাৰীত হাতে লোতে এটা চোৰ ৰাইজৰ জালত পৰে। আৰু তাৰ পিছত চোৰৰ বিলৈ চাওক, ছাগলীৰ দৰেই চোৰক বান্ধি ৰাইজে কৰিছে সমদল। এইবাৰ চোৰক খুঁটাত বান্ধি লগৰ কেইজনৰ সন্ধান কৰিলে ৰাইজে, আৰু এই চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে ধূপ ধৰা অঞ্চলৰ পৰা বাকী দুটা চোৰক কৰায়ত্ব কৰে আৰক্ষীয়ে। ছাগলী চোৰ হৈছে এনেকুৱা চোৰ, সিহঁতে বিলাসী গাড়ী লৈ আহে, বিলাসী গাড়ী লৈ আহি গাড়ীৰ পিছপিনে ছাগলবিলাকক বাদাম বিস্কিট এইবিলাক দি মানে ছাগলবিলাক ওচৰত মাতি আনি সিহঁতে ধৰি গাড়ীৰ ডিকিত ভৰাই পলাই যায়। ঠিক আজি তেনেকৈ মালঞ্চা গাঁৱত এটা ছাগলী ধৰি থাকোঁতে ৰাইজে দেখা পায় মানে ছাগলী চোৰ গাড়ী লৈ পলাল ইতিমধ্যে, কিন্তু এজন তাৰ মাজৰ পৰা আমাৰ ইয়াতে মানে ৰৈ যায়। টোটেল চাৰিজন আছিল, কালুবাৰীত ৰৈ যায়। আমি তেখেতক কৰায়ত্ব কৰি আমি তাৰমানে আপোনালোকক অৱগত কৰাইছোঁ আৰু আমি নগৰপাৰা আৰক্ষী বিভাগক অৱগত কৰাইছোঁ যাতে ইয়াৰ এটা উচিত তদন্ত কৰি যিবিলাক দোষী আছে দোষীবিলাকক উপযুক্ত শাস্তি প্ৰদান কৰে। উল্লেখ্য যে ছাগলী চোৰৰ এই গেংটোৱে নগৰপাৰা ভিন্ন স্থানৰ পৰা বিগত কেইবামাহো ধৰি অসংখ্য ছাগলী চুৰি কৰিছিল। কেনেকৈ ছাগলীবোৰ অন্তৰ্ধান হয় সেয়া ভাবি হাইৰাণ হৈছিল অঞ্চলবাসী। অৱশেষত চোৰক মূৰে পালে। দুজন পালোঁ, ল'ৰা আৰু ছাগলী সাতটা পালোঁ, আৰু ছাগলীবিলাকৰ গোটেই মুখবিলাকত মানে মাৰা আছে যাতে আটা বাঢ়িব নোৱাৰে, তেওঁলোকে চিঞৰিব নোৱাৰে। আমি দুজন ধৰিলোঁ, দীৰ্ঘদিনৰ পৰা চলাই আহিছে আৰু আমাৰ গাঁও অঞ্চল এইখিনি অঞ্চলৰ মানে প্ৰায় ঘৰৰে মানে ছাগলী চুৰ হৈয়ে আছে। প্ৰায় 10 কিলোমিটাৰ ৰাস্তা পিছা কৰি যোৱাৰ পিছত তেওঁলোকৰ গাড়ীত বহুখিনি বস্তু আছিল, ৰিয়ান্স আছিল, ৰিয়ান্সবিলাক মাৰিছে মোৰ গাত। আৰু তেতিয়াই ধূপধৰা আৰক্ষীক জনাৰ পিছত তেওঁলোকৰ সহযোগত আমি গাড়ীখন ধৰিবলৈ সক্ষম হ'লোঁ। এতিয়া ৰাইজে চোৰ ধৰিলে ঠিকেই, পিছে ৰঙা ঘৰলৈ গৈ আৰক্ষীৰ ৰঙা দলিচাতে ভৰি দিব নেকি এই চোৰৰ গেঙে, সেই প্ৰশ্ন নগৰবেৰাবাসীৰ মুখে মুখে। নগৰবেৰাৰ পৰা সঞ্জীৱ কুমাৰ দাস, নিউজ লাইভ।